রাইজে সিদ্ধান্ত ল'ব, মই এইটো লৈ পেলাই কোনো ধৰণৰ মোৰ ফূৰ্তিও নাই, বা অখিল গগৈ ডাঙৰীয়াই মোক মই ভাল মন্ত্ৰী বা এক্টিভ মন্ত্ৰী বুলি কৈছে বুলি মোৰ ফূৰ্তি কৰিব লগাও নাই, কমলাক্ষদেৱ ফুৰকাষ্টয়ে সেইটোক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে বুলি মোৰ এইটো দুখ কৰিব লগাও নাই। এই সিদ্ধান্তটো পৰৱৰ্তী সময়ত কেতিয়াবা অসমৰ ৰাইজে ল'ব, গতিকে কাম সকলোৱে কৰি আছে, মইটোতো সকলোৰে মাজৰ এজন। আৰু মই যদি কওঁ এতিয়া বৰ্তমান মন্ত্ৰীসভাৰ মইতো সকলোতকৈ কনিষ্ঠজন মন্ত্ৰী, গতিকে মোৰ আৰু কাৰো লগত কম্পিটিশ্যন নাই, কাম কৰিবলৈ সকলোৱে যত্ন কৰি আছে, কোনে ভাল কাম কৰিছে কোনে ভাল কাম নাই কৰা সেইটো ৰাইজে সিদ্ধান্ত ল'ব, মোৰ এই বিষয়ত মাথা ঘমাব লগাও নাই, চিন্তা কৰিব লগাও নাই। মোৰ একো মতলব নাই, কমলাক্ষদেৱ ফুৰকাষ্টয়ে যে অসন্তুষ্টি প্ৰকাশ কৰিছে মোৰ কি মতলব আছে, মই কালিও দেৰগাঁৱলৈ গৈছোঁ, আজিও এছেম্বলিলৈ আহিছোঁ, মই কাইলৈও এছেম্বলিত থাকিম, গাঁৱলৈ ঘূৰি ফুৰিছোঁ, মই মোৰ কাম কৰি থাকিম। মই চাৰিদিন আগত মই হাফলঙত আছিলোঁ, তাৰ আগদিনা মই ডিফুত আছিলোঁ, তাৰ আগদিনা মই ডিব্ৰুগড়ত আছিলোঁ, তাৰ আগদিনা মই তিনিচুকীয়াত আছিলোঁ, গতিকে মই মোৰ কাম মই কৰি আছোঁ, গতিকে কাম হৈছে কথাটো হৈছে কামখিনি কোনে কৰিব, কাম কোনে কৰিব, দায়িত্ব কথাটো হৈছে দায়িত্ব, মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক মন্ত্ৰী পাতিছে, মোৰতো দায়িত্ব, গতিকে মই মোৰ দায়িত্ব পালন কৰিছোঁ, মোৰ দায়িত্ব পালন কৰিলৈ এক্টিভ হয়নে নহয়, মই ছাকচেছফুল হয়নে নহয় সেইটো মোৰ দৃষ্টিভংগী নহয়, সেইটো মোৰ দৃষ্টি নহয়, দেট ইজ নট মাই লুক আউট, মোৰ লুক আউটটো মই কাম কৰিব লাগিব, বানপানীৰ সমস্যাৰ পৰা মানুহক সমাধান ৰক্ষা কৰিব পাৰোঁ নেকি তাৰ কাৰণে কাম কৰিব লাগিব, মই যিহেতু ৱাটাৰ ৰিচোৰ্চেছ মিনিষ্টাৰ, ক'ৰবাত যদি মথাউৰি ভাঙিছে একসপ্তাহত মথাউৰিটো সম্পূৰ্ণ কৰি দিব পাৰি নেকি, সেইটো আগতে কেতিয়াও নহৈছিলে, আগতে যদি মথাউৰি এটা ভাঙিছিলে ক'ৰবাত এক বছৰলৈকে কেতিয়াও সেইখিনি আৰু ব্ৰিজ কমপ্লিট হোৱা নাছিলে, এতিয়া আমি এসপ্তাহত ব্ৰিজটো নাইকিয়া কৰি দিওঁ, সেইটোহে মোৰ মেইন গ'ল, কিন্তু ৰাইজে সিদ্ধান্ত ল'ব, মই এইটো লৈ পেলাই কোনো ধৰণৰ মোৰ ফূৰ্তিও নাই, বা অখিল গগৈ ডাঙৰীয়াই মোক মই ভাল মন্ত্ৰী বা এক্টিভ মন্ত্ৰী বুলি কৈছে বুলি মোৰ ফূৰ্তি কৰিব লগাও নাই, কমলাক্ষদেৱ ফুৰকাষ্টয়ে সেইটোক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে বুলি মোৰ এইটো দুখ কৰিব লগাও নাই, এই সিদ্ধান্তটো পৰৱৰ্তী সময়ত কেতিয়াবা অসমৰ ৰাইজে ল'ব, গতিকে কাম সকলোৱে কৰি আছে, মইটোতো সকলোৰে মাজৰ এজন, আৰু মই যদি কওঁ এতিয়া বৰ্তমান মন্ত্ৰীসভাৰ মইতো সকলোতকৈ কনিষ্ঠজন মন্ত্ৰী, গতিকে মোৰ আৰু কাৰো লগত কম্পিটিশ্যন নাই, কাম কৰিবলৈ সকলোৱে যত্ন কৰি আছে, কোনে ভাল কাম কৰিছে কোনে ভাল কাম নাই কৰা সেইটো ৰাইজে সিদ্ধান্ত ল'ব, মোৰ এই বিষয়ত মাথা ঘমাব লগাও নাই, চিন্তা কৰিব লগাও নাই। মোৰ একো মতলব নাই, কমলাক্ষদেৱ ফুৰকাষ্টয়ে যে অসন্তুষ্টি প্ৰকাশ কৰিছে মোৰ কি মতলব আছে, মই কালিও দেৰগাঁৱলৈ গৈছোঁ, আজিও এছেম্বলিলৈ আহিছোঁ, মই কাইলৈও এছেম্বলিত থাকিম, গাঁৱলৈ ঘূৰি ফুৰিছোঁ, মই মোৰ কাম কৰি থাকিম। মই চাৰিদিন আগত মই হাফলঙত আছিলোঁ, তাৰ আগদিনা মই ডিফুত আছিলোঁ, তাৰ আগদিনা মই ডিব্ৰুগড়ত আছিলোঁ, তাৰ আগদিনা মই তিনিচুকীয়াত আছিলোঁ, গতিকে মই মোৰ কাম মই কৰি আছোঁ, গতিকে কাম হৈছে কথাটো হৈছে কামখিনি কোনে কৰিব, কাম কোনে কৰিব, দায়িত্ব কথাটো হৈছে দায়িত্ব, মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক মন্ত্ৰী পাতিছে, মোৰতো দায়িত্ব, গতিকে মই মোৰ দায়িত্ব পালন কৰিছোঁ, মোৰ দায়িত্ব পালন কৰিলৈ এক্টিভ হয়নে নহয়, মই ছাকচেছফুল হয়নে নহয় সেইটো মোৰ দৃষ্টিভংগী নহয়, সেইটো মোৰ দৃষ্টি নহয়, দেট ইজ নট মাই লুক আউট, মোৰ লুক আউটটো মই কাম কৰিব লাগিব, বানপানীৰ সমস্যাৰ পৰা মানুহক সমাধান ৰক্ষা কৰিব পাৰোঁ নেকি তাৰ কাৰণে কাম কৰিব লাগিব, মই যিহেতু ৱাটাৰ ৰিচোৰ্চেছ মিনিষ্টাৰ, ক'ৰবাত যদি মথাউৰি ভাঙিছে একসপ্তাহত মথাউৰিটো সম্পূৰ্ণ কৰি দিব পাৰি নেকি, সেইটো আগতে কেতিয়াও নহৈছিলে, আগতে যদি মথাউৰি এটা ভাঙিছিলে ক'ৰবাত এক বছৰলৈকে কেতিয়াও সেইখিনি আৰু ব্ৰিজ কমপ্লিট হোৱা নাছিলে, এতিয়া আমি এসপ্তাহত ব্ৰিজটো নাইকিয়া কৰি দিওঁ, সেইটোহে মোৰ মেইন গ'ল।